মোৰ লগৰ ৰখি আছে মোক মৰেলে ধৰ এতিয়া টাইম হৈছে 4:32 AM আৰু গুড মৰ্ণিং এভৰিৱান, আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি আমি গৈ আছোঁ পাৰ্বতী পাহাৰ। বকো টাউনৰ পৰা 4-5 কিলোমিটাৰ ভিতৰৰ গাঁও এখনত যাব লাগিব। আৰু সেই পাহাৰখনৰ ওপৰত পাৰ্বতী মাৰ মন্দিৰ এটাও আছে আৰু তাৰে পৰা খুব ধুনীয়া এটা ভিউ দেখিবলৈ পোৱা যায় যদিহে আপোনালোকে ৰাতিপুৱা খুব ৰাতিপুৱাই ওলায়। আৰু সেই ভিউটো চাবলৈ আজি আমি গৈ আছোঁ আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিম অলপ। ফাইনেলি আহি পালোঁ পাৰ্বতী পাহাৰ গেট। দেখিছে চাগে আপোনালোকে কিমান মানুহ আহিছে গাড়ীবোৰ তাতে। আৰু আজি চানডে বহুত বেছি মানুহ আহিছে। মোৰ লগৰ ৰখিয়ে আছে মোক মৰেলে ধৰ। ফ্লেছটো মুখত মাৰি লৈছোঁ এয়া মোৰ লগৰ ৰখি আছিলে চবৰ। গৈ আছোঁ। কিমান দাম লাগিব চবৰ? 40 মিনিট। ব্ৰেড লৈ আহিছোঁ, ব্ৰেড খাম। ধূপ লৈ আহিছোঁ, পূজা কৰিম। আৰু এনেকেই 40-50 মিনিটছ ট্ৰেকিং কৰি যাব লাগিব ওপৰলৈ। আৰু চাই দিব ভিডিঅ'টো একলৈ। ফাইনেলি আহি পালোঁ। এতিয়া ৰৈ আছোঁ চানৰাইজটোৰ কাৰণে। কিমান হ'ল এতিয়া? 5:07 হ'ল। 5:30 মানত ওলাই নেকি? 5:30 মানত ওলাব। আৰু এইটোৱে হ'ল সেই ভিউটো। চাওক চাওক কি ধুনীয়া। আপোনালোকেও আহিব পাৰে সেই ভিউটো চাবলৈ, কিন্তু খুব ৰাতিপুৱাই ওলাব লাগিব 4-5 বজাত। ভিউটো আপোনালোকে গোটেই বছৰটো নাপায়, নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীলৈকে থাকে। আৰু চাওক কি ধুনীয়া মেঘবোৰ উৰি আছে। Thank you.
চালো পূজা করলো ব্রেকফাস্ট হল এতিয়া লাহেকে ঘরমুয়া হম আর আপনাদের আবার খুব ধুনিয়া জায়গা হয় আর অল্প কষ্টও হয় পাহাড় উঠিব কারণে বহুত অখ হয় পাহাড়খন আবার আপনাদের Yeah, how is it then? Bye bye. Bye bye. So, Azilo, Imane, I will follow up on this video. So, today I have more videos. I will like, share. Subscribe for even a power.